मत्स्य कुर्म बराहस्य निहिंहस्य अथ वामन राम राम रामस्य बुध कल्कि ए त्रिदश। भगवान विष्णुर चतुर्थ अवतार नरसिंह। ভগৱান বিষ্ণুৰ আটাইতকৈ জটিল অৱতাৰ নৰসিংহ অৱতাৰ। এয়া মুখা অৰ্থাৎ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ পাঁচ বছৰ আগতেই এই কলা আমাৰ অসমীয়া সমাজত প্ৰতিষ্ঠা কৰি থৈ গৈছিলে আৰু তাৰেই পৰম্পৰা মাজুলী শ্ৰী শ্ৰী চামগুৰি সত্ৰত বিশেষভাৱে চলি আছে পৰম্পৰাগতভাৱে। নিদৰ্শন আপোনালোকলৈ আগবঢ়াইছোঁ। পৰম্পৰাগতভাৱে চলি থকা কলাক পিতৃৰ পৰা অনুকৰণ কৰি বৰ্তমান এই কলাক জীয়াই ৰখাৰ প্ৰতিষ্ঠা কৰাৰ প্ৰয়াস ধৰি ৰাখিছে আমাৰ গুৰু অতিকে শ্ৰদ্ধাৰ ডক্টৰ হেমচন্দ্ৰ গোস্বামীদেৱে, যিজনক এই মুখাশিল্পৰ জৰিয়তে মুখাশিল্পক জীয়াই ৰখাৰ প্ৰচেষ্টাক শলাগ লৈ দহ বছৰ বয়সৰ পৰা তেখেতে এই কলাক প্ৰাণ ঢালি তাক জীয়াই ৰখাৰ চেষ্টা অব্যাহত ৰাখিছে। তেখেতক গুৱাহাটী বিশ্ববিদ্যালয়ৰ সৰ্বোচ্চ সন্মানীয় ডক্টৰেট উপাধি প্ৰদান কৰিছে। যিজন ব্যক্তিৰ হাতৰ মুখা ব্ৰিটিছ মিউজিয়াম লণ্ডনলৈ আমি পঠাইছোঁ, তেখেতৰ সেই মুখা ব্ৰিটিছ মিউজিয়ামত বিশেষভাৱে প্ৰদৰ্শনীও হ'ল, লগতে সংৰক্ষণো কৰিছে আৰু তাৰেই নিদৰ্শন আপোনালোকলৈ আগবঢ়াইছোঁ। বহু ছাত্ৰক এই মুখাশিল্প তেখেতে শিক্ষাৰ প্ৰদান কৰি কলাক জীয়াই ৰখাৰ চেষ্টা কৰিছে অতি কষ্ট কৰি। আৰু এই গুৰুজনাৰ সৃষ্টিৰাজি পৰম্পৰাক অতি কষ্ট কৰি ধৰি ৰখাৰ মানস তেখেতে হাতত লৈ বহু ছাত্ৰক শিকায়। তাৰ দ্বাৰা তেওঁলোকক স্বাৱলম্বী হোৱাৰ উপায় কৰি দিছে। আৰু এই গুৰুজনাৰ বৰমুখাৰ যি পৰম্পৰা, বৰমুখা, লুটুকৰি মুখা, মুখমুখাৰ তিনিটা ভাগৰ বিভক্ত মুখাশিল্প, আৰু এই মুখাভাগক আমি লুটুকৰি মুখা নামেৰে পৰিচিত, লুটুকৰি মুখা নামেৰে কোৱা যায়। আৰু সেই বৰমুখাৰ পৰিৱেশন ভাওনাত হ'ব আমি আপোনালোকলৈ আগবঢ়াইছোঁ। এয়া মুখাশিল্প। আমি আপোনালোকৰ পৰা সৎ পৰামৰ্শ, সৎ বুদ্ধি আমি বিচাৰিছোঁ, যাতে এই মুখাশিল্পই আমি বিশ্ব জয় কৰিব পাৰোঁ, গুৰুজনাৰ এই সৃষ্টি বিশ্ব জয় কৰিব পাৰোঁ। আপোনালোকে আশীৰ্বাদ কৰিব, সুপৰামৰ্শ দিব আৰু সেই গুৰুজনাক দীৰ্ঘায়ু কামনা আমি কৰিছোঁ। আপোনালোকে আশীৰ্বাদ প্ৰদান কৰিব যাতে আৰু তেখেতে এই কলাক আগবঢ়াই লৈ যোৱাৰ প্ৰচেষ্টা হাতত ল'ব পাৰে। ধন্যবাদ।